মোৰ ভুল হৈছিলে এটা সময়ত, কিন্তু বহুত দিন ধৰি সেই সম্পৰ্কৰ একোৱেই নাই। আৰু সেইকাৰণে মই বিচাৰোঁ কি এই সম্পৰ্কটো যাতে ইয়াত নাহে আৰু মোক যাতে এইবিলাক বিষয়ৰ পৰা আঁতৰত ৰাখে। 1.5 বছৰৰ ওপৰত মই এইবিলাক কথা একো জনা নাছিলোঁ, কিন্তু তেখেতৰ বিহেভিয়াৰ মোৰ লগত ভাল নাছিলে, সেয়েহে মই বন্ধ কৰিলোঁ এই ৰিলেশ্যনশ্বিপ। মই তেওঁৰ মাক হিচাপে সমূহ সংবাদ মাধ্যমৰ কৰ্মকৰ্তা আৰু সংযুক্ত মুক্তি বাহিনীৰ মুখ্য সেনাধ্যক্ষ পৰেশ বুঢ়াগোঁহাইলৈ কাতৰেৰে অনুৰোধ জনাইছোঁ, মোৰ ছোৱালীজনীৰ নাম যাতে এই সংক্ৰান্তত নানে, তাই এই সংক্ৰান্তত একোৱেই নাজানে। গতিকে মই অনুৰোধ জনাইছোঁ এইটো কথা যাতে ইয়াৰ মাজলৈ নানে, তাৰ কাৰণে মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। এই বাতৰিটোৰ কাৰণে এই ওলোৱাৰ পৰা তাই মানসিকভাৱে বহুত বেয়াকৈ ভাগি পৰিছে, গতিকে তাইক যাতে আৰু হাৰাশাস্তি নকৰে এই মোৰ কাতৰ অনুৰোধ। নামটো সাঙৰ ঘৰৰ পৰা তাই স্বাস্থ্যৰ অৱনতি ঘটিছে, ভাত পানী খোৱাব সকলো বন্ধ কৰি দিছে, গতিকে সকলোকে মই অনুৰোধ জনাইছোঁ তাইৰ নামটো যাতে ইয়াৰ মাজলৈ টানি নানে। মোৰ ভুল হৈছিলে এটা সময়ত, কিন্তু বহুত দিন ধৰি সেই সম্পৰ্কৰ একোৱেই নাই। আৰু সেইকাৰণে মই বিচাৰোঁ কি এই সম্পৰ্কটো যাতে ইয়াত নাহে আৰু মোক যাতে এইবিলাক বিষয়ৰ পৰা আঁতৰত ৰাখে। 1.5 বছৰৰ ওপৰত মই এইবিলাক কথা একো জনা নাছিলোঁ, কিন্তু তেখেতৰ বিহেভিয়াৰ মোৰ লগত ভাল নাছিলে, সেয়েহে মই বন্ধ কৰিলোঁ এই ৰিলেশ্যনশ্বিপ। মই তেওঁৰ মাক হিচাপে সমূহ সংবাদ মাধ্যমৰ কৰ্মকৰ্তা আৰু সংযুক্ত মুক্তি বাহিনীৰ মুখ্য সেনাধ্যক্ষ পৰেশ বুঢ়াগোঁহাইলৈ কাতৰেৰে অনুৰোধ জনাইছোঁ, মোৰ ছোৱালীজনীৰ নাম যাতে এই সংক্ৰান্তত নানে, তাই এই সংক্ৰান্তত একোৱেই নাজানে। গতিকে মই অনুৰোধ জনাইছোঁ এইটো কথা যাতে ইয়াৰ মাজলৈ নানে, তাৰ কাৰণে মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। এই বাতৰিটোৰ কাৰণে এই ওলোৱাৰ পৰা তাই মানসিকভাৱে বহুত বেয়াকৈ ভাগি পৰিছে, গতিকে তাইক যাতে আৰু হাৰাশাস্তি নকৰে এই মোৰ কাতৰ অনুৰোধ। নামটো সাঙৰ ঘৰৰ পৰা তাই স্বাস্থ্যৰ অৱনতি ঘটিছে, ভাত পানী খোৱাব সকলো বন্ধ কৰি দিছে, গতিকে সকলোকে মই অনুৰোধ জনাইছোঁ তাইৰ নামটো যাতে ইয়াৰ মাজলৈ টানি নানে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।